বছৰৰ আৰম্ভণিতেই অপঘাত মৃত্যুৰ বাতৰি। কাৰ ভুলৰ বাবে প্ৰাণ গ'ল তিনি শিশুসহ বাৰজনকৈ লোকৰ। 3 জানুৱাৰী বুধবাৰ পুৱতি নিশা দেৰগাঁৱৰ বালিজানত সংঘটিত হ'ল এটা ভয়ংকৰ পথ দুৰ্ঘটনা। যোৰহাট ফালৰ পৰা ট্ৰাকখন আহি আছিলে আৰু আল্ট্ৰাখন গোলাঘাট দিশৰ পৰা গৈ আছিলে, মুখামুখি সংঘৰ্ষ হ'ল। সংঘৰ্ষ হোৱাৰ লগে লগে, চিঞৰ বাখৰ হোৱাৰ লগে লগে আমি দৌৰি গৈ মানুহ কেইজনীক উলিয়ালোঁ। তাৰপিছত লগালগ 108ক ফোন কৰিলোঁ আৰু প্ৰশাসনক ফোন কৰিলোঁ। তাই 1 ঘণ্টাৰ পিছত প্ৰশাসন আৰু 108 আহি পাইছে। নৱবৰ্ষ উদযাপনৰ বাবে বনভোজ খাবলৈ গৈ ঘৰৰ পৰা ওলাই যোৱাৰ প্ৰায় 1 ঘণ্টাৰ ভিতৰতে মৃত্যু সাৱটিলে 12 জনকৈ লোকে। যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ হাস্পতালত মৃত্যুৰে যুঁজিছে আন একাংশ। ৰাষ্ট্ৰীয় ঘাইপথৰ বিপৰীত লেনেৰে গতি কৰা এখন কয়লা পৰিবাহী ট্ৰাকে হঠাতে কাল অমানিশা নমাই আনিলে এখন গাঁৱলৈ। গোলাঘাটৰ আঠখেলীয়া বচা ভৰলুৱা গাঁও, এইখন গাঁৱৰ পৰাই বুধবাৰে পুৱতি নিশা তিনিচুকীয়া অভিমুখে যাত্ৰা কৰিছিল 49 জনীয়া এটা দলে। উদ্দেশ্য তিনিচুকীয়াৰ টিলিঙা মন্দিৰ দৰ্শন, সমীপৰে বগীবিলত বনভোজৰ আনন্দ উপভোগ। বনভোজৰ লগতে টিলিঙা মন্দিৰ দৰ্শনৰ বাবে শিশুৰ পৰা বয়োজ্যেষ্ঠলৈ একেলগে ওলাই গৈছিল বচা ভৰলুৱা গাঁৱৰ দল। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে বাছখনে যাত্ৰা আৰম্ভ কৰিছিলহে মাথো। গোলাঘাটৰ কমৰ গাঁৱৰ পৰা প্ৰায় 25 কিলোমিটাৰ যোৱাৰ পাছতে সংঘটিত হয় ভয়ংকৰ দুৰ্ঘটনা। মাজত ডিভাইডাৰ থকা 4 লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথটোৰে ভুল লেনেৰে আহি আছিল এখন 14 চকীয়া কয়লা পৰিবাহী ট্ৰাক, যাৰ ফলত বিপৰীত দিশৰ পৰা একেটা লেনতে থকা বাছখনৰে মুখামুখি সংঘৰ্ষ হয় তিনিচুকীয়াৰ পৰা গুৱাহাটী অভিমুখী কয়লা পৰিবাহী ট্ৰাকখনৰ। ৰাষ্ট্ৰীয় ঘাইপথত পুৱাৰ কুঁৱলীৰ বাবে দৃশ্যমান দূৰত্ব হ্ৰাস পোৱাৰ বাবেও হয়তো বাহন দুখনে মনিব পৰা নাছিল এখনে আনখনক। কিন্তু দ্ৰুতগতিত যাত্ৰা কৰা দুয়োখন বাহনৰ চালকে যেতিয়া সন্মুখত আনখন বাহন দেখিছিল তেতিয়ালৈ হয়তো বহুত দেৰি হৈ গৈছিল। কয়লা ভৰ্তি দ্ৰুত বেগত অহা ট্ৰাকৰ প্ৰচণ্ড খুন্দাত যাত্ৰীবাহী বাছখন ভাগি চুৰচুময় হৈ পৰে। ভাগি পৰা বাছখন ৰাজপথতে থকাৰ বিপৰীতে পথৰ দাঁতিত বাগৰি পৰে কয়লা ভৰ্তি ট্ৰাকখন, আৰু তাৰ পাছত হাহাকাৰ পৰিস্থিতি, স্থানীয় লোকৰ তৎপৰতা। বাছখনৰ সকলোৱে যেন তেজেৰে টুমুৰুলি, কোন জীয়া কোন মৰা তাৰ যেন নাই কোনো চিন্তা। তাৰ মাজতে তৎপৰতাৰে চলিল উদ্ধাৰ অভিযান। ঘটনাস্থলীতে নিহত 10 জন লোকৰ মৃতদেহ প্ৰেৰণ কৰা হয় দেৰগাঁও অসামৰিক চিকিৎসালয়লৈ। আনহাতে যোৰহাট চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ এম্বুলেঞ্চযোগে প্ৰেৰণ কৰা হয় 32 জন লোকক। কিন্তু জে এম চি এছ পোৱাৰ পূৰ্বেই মৃত্যু হ'বতে 2 জনকৈ লোকে। যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ হস্পিটেলৰ সমগ্ৰ ষ্টাফ ব্যস্ত হৈ পৰে পুৱাই জৰুৰীকালীন বিভাগত ভৰ্তি হোৱা দুৰ্ঘটনাগ্ৰস্ত লোকসকলৰ চিকিৎসা। জে এম চি এছত চিকিৎসাধীনসকলৰ 3জনৰ অৱস্থা অতি সংকটজনক। আই চি ইউত চিকিৎসকৰ পৰ্যবেক্ষণত আছে 3জন। ইপিনে দুৰ্ঘটনাৰ পাছত ট্ৰাকৰ ভিতৰতে আবদ্ধ হৈ পৰে চালক নূৰ ইছলাম। পৰৱৰ্তী সময়ত মৃত্যু হয় গুৱাহাটীৰ পঞ্জীয়নভুক্ত ট্ৰাকখনৰ চালক নূৰ ইছলামৰ। আৰু 2024ৰ আৰম্ভণিতে সমগ্ৰ ৰাজ্য সাক্ষী হৈ গ'ল এটা ভয়ংকৰ প্ৰাণনাশী দুৰ্ঘটনাৰ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।